নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আৰু মোৰ ভালেই আজি হ'ল উৰুকা আৰু উৰুকাৰ দিনাখনতো জানেই আৰু কিমান ঘৰত কাম নহয় জানো কিন্তু মই আছোঁহি ক'ত জানানে ওপৰত ৰুটি আৰু যি বতাহ ধুমুহা আহিলে আজি আপোনালোকৰ ফালে হৈছেনে নাই গম নাপাওঁ আজি ৰাতিপুৱাৰ পৰা পূৰা বতাহ ধুমুহা আৰু ৰাতিটোতো বৰষুণেই বৰষুণ দুদিনত ভিতৰতে এনেকুৱাই মানে গৰম পৰিছিলে আৰু যেতিয়াই বৰষুণ দিলে ঠাণ্ডা হৈ গ'ল আৰু আহোঁতে মই যেতিয়া মোৰ কামত আহিছোঁ তেতিয়া মই চুৱেটাৰ পিন্ধি আহিছোঁ আৰু এতিয়া চুৱেটাৰটো খুলি দিছোঁ আৰু কি সুন্দৰ ৰ'দ দিছে আৰু আজি আমাৰ মানে কি হৈছে জানেনে মই য'ত আহিছোঁ আমাৰ নতুন জেগাত আহিছোঁ আৰু আজি হ'ল ঢালাই আপোনালোকক ইয়াৰ আগতেও মই ভিডিঅ' দিছিলোঁ আৰু প্ৰথমটো হেৰি বিল্ডিং বনালে জানেই ন প্ৰথমৰ তলটোতে বহুত কাম থাকে সেইটো কাৰণে মানে তিনিমাহৰ পিছত এতিয়াহে হৈছে লাহে লাহে কৰি আছে কৰি আছে আৰু উৰুকাৰ আগদিনাখনহে তেওঁলোকে মানে ঢালাই দিবলৈ পাইছে আৰু ইয়াত চাওক আধা আধি হৈছে চাৰিভাগৰ এভাগ হৈছে মানে দেই আৰু এইখিনি বাকিয়ে আছে ফালে আমাৰ ৰকি ৰৈ আছে এইখিনি আছেই বৰষুণৰ কাৰণে মানে কামটো আৰম্ভ কৰা অলপ দেৰি হৈ গ'ল চাৰে এঘাৰটামানৰ পৰাহে কৰিছে সেইটো কাৰণে লেট হৈছে আৰু আপোনালোকে কৈ থাকে নহয় আপুনি জুবিনক বেয়া পায় জুবিনক বেয়া পায় জুবিনৰ ভক্তসকলক কৈছোঁ শুনক মই বেয়া নাপাওঁ আৰু এইখন আমাৰ শ্বটখন দেখিছেনে মাজত ৰাস্তাটো আৰু এইখন হ'ল জুবিনৰ ৰিজৰ্ট দেখিছেনে এইয়া গামোচা হেৰি কৰি আছে কিবা দি আছে কাইলৈ বিহুৰ কাৰণে অৱশ্যে দিছে এইখনেই দেখিছে মাজতে আপোনালোকক দেখাইছিলোঁ গছবিলাক একদম পাত চাত নাই নঙঠা হৈ আছিলে আৰু এতিয়া ইয়াত পাত আহি গ'ল আৰু আমাৰ কাষতে এয়া বিহু পাতিছে চাওক ওঠৰ তাৰিখে বিহু দেই আহিব ঋতিকা শৰ্মা বৰ্তমান মিস্ত্ৰী নাই কাৰণে মই মানে ভিডিঅ'টো বনাইছোঁ আৰু সিহঁত খাবলৈ গৈছে মিস্ত্ৰীসকলে খাবলৈ যোৱা সময়তে মই চাঞ্চটো লৈছোঁ কোনো ভিডিঅ' অকণমান বনাই থওঁ আৰু এইটো সময়ত মানে মানুহজনো নাই মানুহজন থাকিলে মানে উৎপাত কৰি থাকে ন মিস্ত্ৰীৰ লগতে ইটো কৰ সিটো কৰ বুলি তেনেকৈ কৈ থাকে কাৰণে মই আঁতৰি আছিলোঁ আৰু এতিয়া মানুহটো নাই কাৰণে ভিডিঅ'টো বনাইছোঁ আৰু চাই আছোঁ জুবিনৰ ৰিজৰ্টত গামোচা লগোৱা এইখিনি এয়া চাওক ঢালাই দিলে যিহেতু পানী বহুত লাগে আৰু আমাৰ কুঁৱাটো পানী শুকাই গৈছেগৈ বৰষুণ আহিছিলে আহিছিলে যদিনো মানে পানী বহুত লাগে ন সেইটো কাৰণে এতিয়া আকৌ কিনিবলগীয়া হৈছে ইয়াত লৈ আছোঁ চাফ ইয়াৰ তলত আছে এইয়া ভাত খাই খাই এটা এটাকৈ আহিহে আছে দেই এই আমাৰ ঠিকাদাৰে সেয়া কিবা খাই আছে কিবা খাই আছে মানে কি আৰু ভাত খোৱাৰ পিছত ৰজনী মজনী সেয়া এই এতিয়া এতিয়া এটা এটাকে আহি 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 গোট খাই আছে চাওক ই প্ৰথমৰ পৰা কাম কৰি থকা মিস্ত্ৰী দেই আৰু আছে দুটা আৰু এইখিনিতো আজি আনিছে বাৰু এইবিলাক এয়া নতুন আজিকালি বিহু বুলি ক'লেই কিমান কাম ন মাইকী মানুহৰ কিন্তু মই আহি আছোঁহি ইয়াত আহিলেও কি জানেনে কালি মই ৰাতি এঘাৰটা বজালৈকে মানে কাম কৰিছোঁ মই বুলিয়েই নহয় আমাৰ বোৱাৰীজনীয়ে কাটি আৰু আমাৰ পিঠা পনা বনোৱা বিহুত দুদিনৰ আগত একদম সম্পূৰ্ণ হৈ গ'ল আৰু কানি কাপোৰ ধোৱা কৰাৰ পৰা আদি কৰি সকলো কামেই শেষ আৰু আজি মাত্ৰ আহিবলৈ ধৰোঁতে যি বতাহ ধুমুহা মানে আহিছে সেই অলপ পাত পৰিছিল আৰু বোৱাৰীজনীক আজি থৈ আহিছোঁ মইহে আহিছোঁ মানে ইয়াত তাইৰ ঘৰত আছে আৰু হয়তো আজি আমাৰ আঠটা নটাও বান্ধি যাব পাৰে সেইটো কাৰণে মানে আৰু তাতে কাইলৈ গৰু বিহু নহয়নে গৰু বিহু আমাৰ তাত নাপাতে হ'লেও কিন্তু কি হয় কিছুমান কাম থাকে আমি জেতুকা লগাব লাগিব আৰু বিহু বজাৰ কেইটামানো কৰিবলৈ আছে সৰু সুৰা বজাৰ আৰু বেলেগ এইবিলাক কানি কাপোৰৰ বজাৰ নহয় সেইবিলাক হৈ গৈছে চাদৰ মেখেলা কিনিছিলোঁৱেই কিন্তু কি হৈছে বিয়া বুলি কিনিছিলোঁ যে সেইবিলাক কিছুমান নিচি লোৱাকৈ আছে আৰু কইনাৰী দিয়া গিফ্টটো আছে গতিকে মই চাদৰ মেখেলা কিনা নাই বেলেগেহে কিনিছোঁ আৰু নকওঁ এতিয়া বিহুৰ বতৰত মই সি কিনিছোঁ দেই কিছুমানৰ হয়তো খং উঠিব পাৰে মানে এতিয়া সেইটো কৈ নিদিওঁ সি কিনিছোঁ কামত লাগি থাকোঁতে থাকোঁতে মানে হাতৰ যতন ল'বলৈ পোৱা নাই হাতৰ যতন বুলি ক'বলৈ গ'লে কি জেতুকা লগোৱা নাই আৰু নীল পৰিছে গুচোৱা নাই আৰু খুন্দাও নাই আজি যাওঁতেহে এতিয়া আকৌ জেতুকাও কিনি নিব লাগিব কালি কেইটামান দিছিলে আমাৰ এই নতুন ঘৰৰ ওচৰৰ কাষৰ মানুহ ঘৰৰ পৰা কল মানে কেইটামানহে পাত আৰু চবেই বোলে তেহেঁতৰ তাৰ পৰা লৈ গুচি গ'ল আৰু এতিয়া গৈ পেলাই আজি জেতুকা লগোৱাই কাম আছে আৰু বেলেগ কামো নাই আৰু আমাৰ কাম আগবাঢ়িছে চাওক দেই এইবিলাক নতুন নতুন কাৰু কাৰ্য ওলাই সোনকালে হৈ যায় কামবিলাক জানেনে আগতেতো এইবিলাক মাথাত নিয়ে ন আৰু আজিকালি বাৰু এইবিলাক মাথাত নিব নালাগে সেইবিলাক চব মেচিনেৰি আমাৰ ল'ৰা কাম কৰি আছে এয়া মোৰ লগত বহি পেলাই কাম কৰি আছে ক'ব নোৱাৰে কিন্তু মই যে ভিডিঅ' বনাই আছোঁ সেয়া ক'ব নোৱাৰে এতিয়ানো শেষ হয় আৰু ঘৰৰ কাম হয়তো ভগৱান জানে ক'তনো এতিয়াই হ'ব এইবিলাক পইচা পাতিৰো কথা আছে ন বহুত পইচা লাগে গতিকে লাহে লাহে কৰি থাকিব লাগিব আৰু আপোনালোকে আশীৰ্বাদ দিব দেই যাতে কামবিলাক আমাৰ সোনকালে হয় আৰু যাতে কোনো মাজত মানে বিপদ বিকি নাহে চাওচোন হেৰিয়াৰ ৰিজৰ্টত গামোচা লগাই আছিলে ইতিমধ্যে গামোচা লগাই হৈ গ'ল চাওক তেওঁলোকৰ গামোচা বান্ধি হৈ গ'ল মই জুম কৰি দেখাই গ'ল দেই অলপ আৰু এতিয়া মই ভিডিঅ'টো ইমানতে সামৰিব লাগিব কাৰণ মানুহজন আহি পাই গ'লহি আৰু মানুহজন আহি পালেহি মানে এনেকৈ ভিডিঅ' চিডিঅ' বনাই থাকিলে অশান্তি পায় তেওঁৰ মুঠতে অকল কামটোহে চিনি পায় গতিকে সদৌ শেষত সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু সুন্দৰকৈ ৰঙালী বিহু উপভোগ কৰক তাকেই কামনা কৰি আজিলৈ ভিডিঅ'টো মোৰ ইমানতে সামৰণি মাৰিছোঁ বাই বাই ল'ৰালৰি কৰিছোঁ